অপাপ্তি অপাপ্তিৰ নামেই সুকীয়া নহয়নে? কি কব? আপোনাক ভাল পাবৰ দিনৰ পৰাই অপাপ্তি মোৰ গাৰ চাদৰে হৈ গ'ল। নোৱাৰিলো, আপোনাক নিজৰ কৰিব নোৱাৰিলো। কি কৰিব? অপাপ্তিয়ে বেৰি ধৰে মোৰ সময়ৰ প্ৰত্যেকটো মুহূৰ্তত। পোৱা নোপোৱা হিচাপেইতো আৰু জীৱন নহয়। কেতিয়াবা অপাপ্তিৰো সুখ থাকে, আৰু সেই সুখৰ গৰাকী মই। আপোনাক ভাল পোৱাৰ দিনৰ পৰাই জীৱনটো অপাপ্তিয়ে বৰপেয়াকৈ বেৰি ধৰিলে। অপাপ্তি অপাপ্তি কেৱল অপাপ্তি। ভাবিছিলো জীৱনৰ মৌনতাৰ সময়খিনিত আপোনাক নিজৰ কৰিব পাৰিম স্বতন্ত্ৰভাৱে, কিন্তু আপুনি তিলমানো সহায়ৰ হাত আগনবঢ়ালে। আপোনাক বহুবাৰ প্ৰস্তাৱ দিছিলো মোৰ ভাল পোৱাক লৈ, কিন্তু আপুনি মোক আপোনাৰ যোগ্য বুলিয়েই নাভাবিলে। একো নাই, ভাল হ'ব। আপোনাৰ চহৰত খোজ দিবলৈ আৰু নাযাওঁ। ভালে থাকক আপুনি, কুশলে থাকক, ভাল হ'ব আপোনাৰ। আপোনাক নোপোৱাৰ বেদনাত ট্ৰেজেডি নাপালো মই। ৱাইন শ্বপৰ দোকানে দোকানে ঘূৰি মদৰ আড্ডাও নামাৰো, আৰু চিগাৰেটৰ ধোঁৱাও নুৰুৱাও। আপুনি বুজাই গ'ল বেকাৰ জীৱনৰ কোনো মূল্যই নাই। একো নাই, আপুনি কুশলে থাকক। বগা চুইজাৰযোৰৰ লগত নীলা দুপাট্টাখন ল'লে আপোনাক বৰ ভাল লাগে। আপুনি হয়তো নাজানে নীলা ৰংটো মোৰ খুবেই প্ৰিয়। আপোনাক নীলা কাপোৰযোৰৰ লগতো বেছ ধুনীয়া লাগে। কিন্তু কি কৰিব, ভাল পোৱাবোৰ এতিয়া ভাল লগা হৈ ৰ'ল। অপাপ্তিয়ে মোৰ ভাল পোৱাবোৰ ধমকাই দিলে। কেতিয়াবা নিজানত অকলশৰে বহিলে আপোনালৈ বৰকৈ মনত পৰে। আপোনাৰ অজ্ঞাতে কেতিয়াবা আকৌ আপোনাৰ প্ৰেমত পৰিব মন যায়, কিন্তু নপৰো। নিসংগতাক সংগী কৰি পাৰ কৰিছো মোৰ জীৱন। কি কব? আপুনি ধুমকেতুৰ দৰে আহি মোৰ জীৱনত সানি থৈ গ'ল এগালমান অপাপ্তিৰ ৰং। একো নাই, আপোনাৰ ভাল হ'ব। সময়ৰ সোঁতত আপুনি সলনি হৈ গ'ল। আপোনাক সুঁৱৰি ময়ো কবিতা লিখিম, নাম দিম অপাপ্তি।